हेलो एवरीवन, गुड मॉर्निंग। मैं प्रार्थना সকলোলৈকে মোর অন্যতা ভিডিওলৈ স্বাগতম জনাইছো। কি খবর সকলোৱে? ভালে চাগে আশা কৰো সকলোৱে ভালে আছে আৰু মোৰো ভালে বাৰু। আৰু আজি ৰাতিপুৱাই গিফ্ট আহি গল, গিফ্ট পালোঁ। আৰু মোৰ হাজবেণ্ডে পঠিয়াইছে জম্মু কাশ্মীৰৰ পৰা, আৰু লগৰজনৰ হাতত পঠিয়াইছে, আৰু লগৰজনে আজি ৰাতিপুৱাই মোৰ আমাৰ ইয়াত দিলেহি। আৰু লগৰজনো জম্মু কাশ্মীৰত থাকে, একেলগতে তেখেত ঘৰলৈ আহিছে, তেখেতৰ হাততে পঠিয়াই দিলে। আৰু আৰু কি গিফ্ট দিছে এতিয়ালৈকে মই খোলা নাই, আৰু আপোনালোককো দেখুৱাম। আৰু ভিডিঅ'টো শেষলৈকে চাই যাব। আৰু এতিয়া বস্তুকেইটা নুখুলোঁ, আৰু একেবাৰে গধূলি খুলিম। এতিয়া মানে মোৰ অলপ বিজি হৈ আছোঁ, একেবাৰে গধূলি খুলিম আপোনালোকৰ লগতে। চাই থাকিব মোৰ ভিডিঅ'টো শেষলৈকে। এইকেইটা হৈছে হাজবেণ্ডে পঠিওৱা বস্তুকেইটা, আৰু এতিয়া মই খোলাই নাই, একেবাৰে আপোনালোকৰ লগতে গধূলিকে খুলিম। আৰু এতিয়া ভিডিঅ' কৰি নাথাকোঁ, একেবাৰে গধূলিকে আপোনালোকক লগ পাম, ঠিক আছে? হেল্ল' এভৰিওৱান, গুড ইভিনিং। আৰু এতিয়া বস্তুকেইটা খোলোঁ আপোনালোকৰ লগতে। মোৰো বহুত চাবলৈ মন গৈ আছে কিনো পঠিয়াইছে হাজবেণ্ডে, আৰু ভাবিলোঁ আপোনালোকৰ লগতে চাওঁ একেলগে। আৰু দেৰি নকৰি আহকচোন, জলদি জলদি চাই যাওঁ বস্তুকেইটা কিনো দিছে। ঠিক আছে, তেতিয়াহ'লে খোলোঁ বস্তুকেইটা কিনো আছে। কি হয় এইটো? এইটো পিছত ভালকৈ দেখাম বাৰু। এইটো চাইডত ৰাখি দিওঁ, আৰু এইটো খোলোঁ কি দিছে। ৱাও, মোজা, লেডাৰ মোজা। কাজু আৰু আপ্ৰুত, বাদাম, পিস্তা বাদাম, আলমণ্ড বাদাম, আৰু এয়া মিক্স ড্ৰাই ফ্ৰুটছ, মই ভাবিছোঁ ইয়াত তিনিপাত কেনেকে কি আছে, ইয়াতে এপাত এপাত হল যে বুলি ভাবিছো, মানে ইয়াতে এযোৰ সোমাই আছে দুটা দুটা। এনেকে কৈ এযোৰ সোমাই আছে ইয়াতে, মই বিচাৰি ফুৰিছো আৰু এয়া এযোৰ আৰু এয়া এযোৰ, এয়া এযোৰ তিনিযোৰ। আৰু এইকেইটা ঠাণ্ডাত এতিয়া পিন্ধিবলৈ মজা লাগিব, এতিয়া এইকেইটা পিন্ধিবলৈ খুব মজা লাগিব ঠাণ্ডাত।
আৰু এটো দিছে স্লিপিং বেগ ৱাও আনেকে সেন্ডাল মাই ৰাতি হৈ থাকিম আৰু স্লিপিং বেগৰ মাজত সোমাই থাকিম আৰু গৰম লাগিব আৰু এইকেইটা হৈছিলে মোৰ হাজবেণ্ডে জম্মু কাশ্মীৰৰ পৰা পঠিওৱা বস্তুকেইটা আপোনালোককো দেখুৱালোঁ আৰু ময়ো চালোঁ আৰু ভিডিঅ'টো যোগেদি হাজবেণ্ডকো ধন্যবাদ জনাইছোঁ থেংক ইউ মাই সুইট হাৰ্ট মোৰ কাৰণে যে ইমান চিন্তা কৰাৰ কাৰণে দূৰত থাকিও আৰু বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু এয়াই আছিল মোৰ আজি বস্তুকেইটা আপোনালোককো দেখুৱালোঁ মোজা কিজো পিন্ধি চাওঁ ৰ'ব বহুত ৰুম লাগে মোজাযোৰ পিন্ধি আৰু ভাল লাগিছে ইমানেই আছিলে মোৰ আজি হাজবেণ্ডে জম্মু কাশ্মীৰৰ পৰা পঠোৱা বস্তুকেইটা আৰু আপোনালোককো দেখুৱালোঁ আৰু ভাল লাগিলে আৰু এনেকৈ নিজে যদি নাহি বস্তু পঠাই দিলে বহুত ভাল লাগে নহয় জানো আৰু নিজেতো আহিলেতো আনে বাৰু আৰু আমাৰ ইয়াতে ডিব্ৰুগড়তে বস্তুবিলাক ইমান দাম হয় ড্ৰাই ফ্ৰুটছবিলাক আৰু এনেকৈ 1200 এনেকৈ কাজু আৰু আখৰোট এনেকৈ 1200 লয় আৰু তাতে বহুত কম প্ৰাইজত পোৱা যায় তো ঠিক আছে তেনেহ'লে এতিয়া খোৱা বোৱা যোগাৰ কৰোঁ আৰু কিনো বনাওঁ আপোনালোককো দেখুৱাম আহকচোন চাওঁ এতিয়া মই বনাম ব্ৰইলাৰ লেগ পিচ এইটো এনেকৈ নিমখ হালধি তেল দি সানি লৈছোঁ অলপ সময় ৰেষ্ট কৰিবলৈ দিম ফ্ৰিজত ৰাখি দিম অলপ সময়ৰ কাৰণে সানি হৈ গ'ল ৰাখি পিনে বাকী মচলাবিলাক যোগাৰ কৰি লওঁ এতিয়া এইখিনি পিঁয়াজখিনি ইয়াতে মিক্সিত মই পিচি ল'ম আদা জলকীয়া আৰু ইয়াতে দিম মই জালুক চব একেলগতে পিচি দিম দুটাই ইলাচি দিছোঁ আৰু তিনিটা লং দিছোঁ আৰু ডালচেনি দিম এইপিনে মোৰ মচলাখিনি পিচি হৈ গ'ল এনেকৈ পিচি লৈছোঁ আৰু ইয়াত কেৰাহী পাতি থৈছোঁ এইপিনে মোৰ তেল গৰম হৈ গ'ল এতিয়া লেগ পিচটো দি দিম এইটো এতিয়া মই ধুনীয়াকৈ ফ্ৰাই হ'বলৈ দিম ফ্ৰাই হৈ গৈছে ধুনীয়াকৈ ৰুকি গৈছে পিছত বনাব লাগিব তাৰ এতিয়া দি মই পিচি লোৱা মচলাখিনি
বিলাহীখিনি গলালৈকে ভাজি থাকিম। এতিয়া জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ এইকেইটা দিছোঁ আৰু পিছত বেলেগ দিম। এতিয়া বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে আৰু এতিয়া ইয়াতে অলপ মই গৰম পানী দি দিম। আৰু এতিয়া এইটো ইয়াতে দি দিম। এতিয়া ঢাকোন দি লাহে লাহে সিজি থাকিবলৈ দিম জুইকুৰা কমাই লৈ। ইপিনে বনি আছে মাংস আৰু এইপিনে মই বনাই আছোঁ চালাড। এতিয়া চালাড বনাবলৈ লৈছোঁ আৰু গাজৰ, বিট, বিলাহী, আদা, পিঁয়াজ, ধনিয়া এনেকৈ মই চালাড বনাম। আজি সৰু সৰুকৈ কাটি লৈছোঁ ইয়াত। এইখিনি এতিয়া ঘূৰাই ঘূৰাই মই কাটি ল'ম। এইখিনি মোৰ পিছা হৈ গ'ল। জলকীয়া দিছিলোঁ খালি মোৰ জলকীয়াটো সদায় মোৰ থাকি যায় জলকীয়াটো দেখাবলৈ। এইপিনে মোৰ চালাড ৰেডি হৈ গ'ল। এইপিনে মাংস কি হৈ আছে চাওঁগৈ। জুইটো মই চিমত থৈ দিছোঁ ধুনীয়াকৈ সিজি গৈছে। আগতেতো ফ্ৰাই কৰি লৈছিলোঁ আৰু এতিয়া ইয়াতে দি দিম অলপ গৰম মছলা আৰু মিট মছলা। অলপ ধনিয়া কাটি দিছোঁ। আপোনাৰ ঢাকি দিম অলপ সময়, পিছত হৈ গৈছে আৰু। সেইপিনে মই চালাডত দি দিছোঁ অলপ নিমখ আৰু ইয়াতে দি দিম মই অলপ কেঁচা মটৰ। হৈ গৈছে মোৰ চিকেন ৰেডি। এতিয়া খাব লাগে। ভাত খাওঁ মানে গাখীৰখিনিও গৰম কৰি দিওঁ।
এপিনে মোৰ থালি ৰেডি হৈ গ'ল। আজি থালি এনেকৈ এয়া বিট গাজৰ মটৰ চালাড আৰু এয়া কি ক'ম, নামটো মচলা চিকেন বুলিয়ে কৈছোঁ। এয়া মোৰ আজি থালি ৰেডি। আজি চিকেনটো খাবলৈ খুব ভাল হৈছে, টেষ্টি লাগিছে আৰু খুব ধুনীয়াকৈ সিজিও গৈছে, ভাল লাগিছে। কেতিয়াবা আপোনালোকেও এনেকৈ বনাই খাই চাবচোন, খুব ভাল লাগে। আৰু কেতিয়াবা এনেকৈ খাবলৈ মন যায় নহয় জানো। আৰু ঠিক আছে, তেনেহ'লে মই এতিয়া ভাত পানী খাই লওঁ আৰু ভিডিঅ'টো ইমানতে শেষ কৰোঁ। আৰু কেনেকুৱা লাগিলে মোৰ আজি ভিডিঅ'টো চাই প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু পুনৰ নতুন এটা ভিডিঅ' লগ পাম তেনেহ'লে। গুড নাইট।